Hello and welcome to Cascade India. আজি মই আছো workshopত এখন নতুন গাড়ী লৈ এটা নতুন project লৈ আপোনাৰ ওচৰত আহিলো। আজি আমাৰ ওচৰত আহিছে এখন Innova। Innova খনৰ full body paint হ'ব। তাৰ লগতে কিছুমান part change হ'ব আৰু যেনেকে back door, front bumper, channel এইবিলাক part change হ'ব আৰু বাকি গোটেই গাড়ীখনৰ এটা নতুন লুকস আহিব। প্ৰাইস কিমান পৰিছে হেতু মই কম লাষ্টত। গাড়ীখনৰ বহুত ডেন্টিং আছে যেনেকে আপোনালোকে দেখি আছে এইখিনি পাৰ্টত আছে আপোনাৰ দৰজাত আছে ফেন্ডাৰত আছে ব্যাক দৰজাটো চেঞ্জ হ'ব আৰু আপোনাৰ ব্যাক বাম্পাৰ ম্যাক্সিমাম পাৰ্ট ডেন্টিং আছে গোটেইখিনি প্ৰসেস আপোনাক ভালকে দেখাই আছো আৰু কালাৰ এটু কালাৰ ফাৰ্স্ট টাইম আহিছে আৰু ইনোভা ফুল বডি কৰা নাই আগতে এখনে ফাৰ্স্ট হ'ব আগতে আহিছে বাট নট ফুল বডি তো এখন ফাৰ্স্ট হ'ব গাড়ী আপোনাক ভালকে দেখাই আছো আৰু কালাৰ কৰাৰ পাছত যোনটো ফিনিশিং আহিব আপোনালোকে হেতু চাবলৈ ৰখক অলপমান বিকজ আমি নিজৰ 100% দিও আৰু ভাল হ'ব লাগে তেতিয়াকে চাই থাকক লাষ্টলৈকে ভিডিঅ'টো যিমানখিনি পাৰ্টস আমি অৰ্ডাৰ কৰিছিলো গোটেইখিনি আহি পাইছে তো ওয়ান অফ দা মেজৰ পাৰ্ট আছিলে দৰজাখন যিখন অলৰেডি ফিটিং কৰি দিয়া গৈছে এইখন তাৰ মানে পুৰা কমপ্লিটলি ড্যামেজ আছিলে তো বাম্পাৰটো আমি যেটো ফ্ৰন্টৰ বাম্পাৰ আছে হেতু আমি চেঞ্জ কৰি আছো ইনফ্যাক্ট ব্যাক সাইডৰ বাম্পাৰটো অলপ ৰিপেয়াৰ কৰিলে হৈ যাব বেছি বেয়া হোৱা নাই তো তেনেকুৱা ধৰণৰ বহুত সৰু সৰু পাৰ্টস আছে যিবিলাক আমি বদলাব লগা হৈছে কিছুমান ৰিপেয়াৰ কৰিব লগা হৈছে তো গাড়ীখনৰ ভিডিওটো লাষ্টলৈকে চাওক আমি কেনেকৈ কামখিনি কৰিছো বহুতখিনি কষ্ট হৈছে বাট ফিনিশিং ৰিজাল্টটো ভাল হ'ব লাগে চাওক ডেন্টিংৰ কাম অলমোস্ট ফিনিশ হৈছে আৰু এতিয়া পুটিৰ কাম ষ্টাৰ্ট হৈছে সেন্ডিংৰ কাম ষ্টাৰ্ট হৈছে আৰু তাৰ পিছত গাড়ীখন ফাইনালি হিট চেম্বাৰত সোমাব তাৰ পিছত লেটস ৱেইট ফৰ দ্য ৰিজাল্ট
সো ইনোভাখন আমাৰ পেইণ্ট বুটত সোমাই গ'ল আৰু কালাৰ শ্বেডটো কাষ্টমাৰে চুজ কৰিছে নিজে আগৰ কালাৰটো একদম লাইট গোল্ডেন টাইপ আছিলে আৰু বৰ্তমান অলপ ডাৰ্ক শ্বেডত লৈছে সিমিলাৰ পেইণ্টে যাতে আৰচিটো চেঞ্জ কৰিব নালাগে সো কালাৰৰ আউটপুটটো বহুত ধুনীয়া আহিছে আৰু ক্লিয়াৰ কোট মাৰাৰ পিছত আমি যেটো ৰিজাল্ট হয় সেইটো গম পাম এটা ক্লিয়াৰ কোটটো মাৰাৰ পিছত কেনেকুৱা হয় লাষ্টলৈকে ভিডিওটো চাব আৰু প্লাস আমি এই লাষ্টত প্ৰাইচটো ৰিভিল কৰিম এই গাড়ীখন বনাওতে বা কৰতে কিমান খৰচ হ'ল ইনফ্যাক্ট এখন গাড়ীৰ আমি ইন্টেৰিয়ৰৰো কাম কৰিম ওপৰৰ রুফ সিট কভাৰ্স সাইড প্যানেলস এভৰিথিং তো লাষ্টলৈকে ভিডিওটো চাওক আৰু বাজেটটো গম পাব তেনেকে আপোনালোকৰো গাড়ী থাকিলে আমাৰ তাত লৈ আহিব পাৰিব সেম বাজেটত বা তাতকে অলপ ইফাল হ'ব পাৰে তো আপোনালোকৰ গাড়ীখনৰো কামটো আমাৰ তাতে কৰাব পাৰিব আৰু গাড়ীখনৰ পেইণ্ট হৈ গৈছে অলমোস্ট আৰু আপোনাৰ যিবিলাক ফিটিংছ আছিলে যেনেকৈ গ্লাছ আছিলে আৰু এইটো আপোনাৰ ৰাবাৰ্ছবিলাক আছিলে আপোনাৰ দৰ্জাৰ চেনেলৰ তো এইবিলাক ফিট কৰা হৈ গ'ল এতিয়া যদি চাব পাৰে আপোনালোকে অকল ভিতৰৰ যিখিনি কাম সেইখিনি আছে বাকী ডোৰ পেডছ শ্বীটছ এইবিলাক আছে বাকী পেইণ্টটো অলমোস্ট হৈ গৈছে তো আৰু কাম বেছি নাই অলপ টাইমৰ পাছতে আপোনালোকে যোনটো ফাইনেল লুক সেইটো চাব পাৰিব
গাড়ীখনৰ পলিশ হৈ গ'ল আৰু পলিশৰ পাছত যোনটো পেইণ্টৰ আপোনাৰ ফিনিচিং আহে সেইটো বহুত এনহেন্স হৈ যায় তো পলিশ একদমেই ৰিকুৱাৰ্ড হয় গাড়ীখনৰ এতিয়া ইণ্টেৰিয়ৰ কাম হৈ আছে আৰু ইণ্টেৰিয়ৰটো আপোনালোকে চাব পাৰে কাষ্টমাৰে যেনেকৈ কৈছিলে যে গোটেইখিনি আপোনাৰ লেডাৰত চিট কাভাৰ্ছ হৈছে ষ্টেৰিংছ হৈছে ডেছবৰ্ড হৈছে তো গোটেইখিনি কাম হৈ গ'ল এতিয়া যিখিনি ডিটেইলিং আছে সেইখিনি হৈ আছে ধুনীয়াকৈ ৰুফ চুফ চব চাফা হ'ব ধুনীয়াকৈ আৰু এইফালে চাব পাৰে ড'ৰ পেডছতো তেওঁ অলপমান কাষ্টমাইজেশ্যন কৰিছে ৰুফটো হৈছে লগতে কাষ্টমাইজেশ্যন তো ফিনিচিং হ'ব আৰু গাড়ীখনৰ পলিশ হৈ গ'ল আৰু এতিয়া কোটিং হৈ আছে 9H কোটিং আৰু পেইণ্টৰ পিছত যদি আপোনালোকে কোটিং কৰে তেতিয়াহ'লে আৰু বস্তুটো শ্বাইন এটা আহি যায় আৰু ধুনীয়াকৈ আপোনাৰ গাড়ীখন প্ৰটেক্ট হৈ যায় তো এতিয়া কোটিং হৈ আছে কোটিঙৰ পাছতে ফাইনেল লুকটো আপোনালোকক দেখাই আছোঁ 2 more seconds গাড়ীখন ফাইনেলি হৈ গ'ল ৰেডি ডেলিভাৰী আছে এতিয়া আৰু বিৰাট ধুনীয়াকৈ ফিনিচিং কৰা হৈ গৈছে আৰু কোটিঙৰ পাছত যোনটো পেইণ্টৰ শ্বাইন আহিছে আপোনালোকে চাব পাৰে আৰু যদি অকণমান ওচৰত আহে চাব পাৰে কোটিঙৰ পাছত যোনটো শ্বাইন আহিছে বিৰাট ধুনীয়া আহিছে শ্বাইনটো আৰু কোটিংটো একচুৱেলি কৰিলে পাছলৈকে প্ৰটেকশ্যন এটাও আপোনালোকৰ হৈ থাকিলে তো সেইকাৰণে পেইণ্টৰ পাছত মেক্সিমামে কোটিং কৰিব নিবিচাৰে বাট মই ছাজেষ্ট কৰোঁ পাৰ্চনেলি যদি আপোনালোকে কোটিংটো কৰাই থৈ দিয়ে তেতিয়া পাছলৈকে দাগ দুগ নবহে আৰু তো সেইটো কাৰণে আপোনালোকে যদি ডেণ্টিং পেইণ্টিং কৰাই তো লগতে কোটিং কৰাই ল'ব তো ফাইনেল প্ৰডাক্ট এইটোৱে আৰু গাড়ীখনৰ ফিনিচিং বহুত ধুনীয়া হৈছে আৰু কালাৰ এক্সেক্টলি মিলিছে আৰু আপোনালোকৰ যদি কিবা এনেকুৱা ডেণ্টিং পেইণ্টিং আছে তেতিয়াহ'লে CSI আহিব আৰু ফুল বডি কামত অকণমান সময় লাগে তো অকণমান সময় দিব সময় লৈ পেলাই যদি দিয়ে গাড়ীখন তেতিয়া কাম ভাল হ'ব সদায় আৰু এনেকৈ চাই থাকক CSI আৰু নেক্সট ভিডিঅ'ত লগ পাম আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব নাপাহৰিব আৰু কেনেকুৱা টাইপৰ ভিডিঅ' আপোনালোকে আৰু চাব বিচাৰে সেইটোও লিখিব পাৰে তো সেনেকুৱা টাইপৰ আনা আমি ট্ৰাই কৰিম আৰু তেতিয়ালৈকে ভালে থাকক আৰু গড ব্লেছ ইউ আৰু লগ পাম সকলোকে বাই বাই